Guys, namaskar. Mudai sir, just now apna sir asse movie sir literal slap him blast. I'm already putting up posia so NIT Silchar. Aro yar asle poi bolay to hokolay monjay. Hokolay hokun thakye the most Silchar thakye Silchar pohim. NIT pohim NIT. Joy to hokolay bhi no cross koi bilas hara nijor jibo hokta hokolay bhi hokolay hokun thakye. So I see those very blagger kamat so khe kamto ni ki kam so apna dekho am. So dekho agote mua apna NIT Silchar. Kamuhik ada apak jibo hokta pohim. Jodi ekon khomot iman sandhya khomot. আৰু ইমান কম সময় গোটেই শিলচৰ এনআইটি খন দেখাব পৰা সম্ভৱ নহয় চ' দেখাবৰ কাৰণে বহুখিনি সময় প্ৰয়োজন চ' ইমানখিনি দেখুৱা সম্ভৱ নহয় যদিও ফুলমূল এটা আভাস এটা পাৰ্টিকুলাৰ কিবা অকণমান আমি আভাস দিম তাৰপিছত আমি যিটো কামৰ কাৰণে আহিছিলোঁ চ' সেই কামটো আমি ধুনীয়াকৈ দেখাম ধুনীয়াকৈ দেখুৱাম চ' আমি চ' এতিয়া আৰম্ভ কৰোঁ আজি আমাৰ বিশেষ ভিডিঅ'টো Right, finally, I am NIT Silchar guest house. Pay gulu hiya aur dekhele paise to abagiya guest house to. So, I am yada thakar races law. Mere thakki mala khomes journey lam. As I am anta sa anta nota mana thama program ase. So, I am dunia ke program kore I am khazu ham. So, rakho dunia pori be. Agar te NIT thala I am visit kore na silo jodi so first time visit kore. Iman dunia le guest house aur. So, I am thakki bolle dia ganer aur ten to khuki. Aur pune bela gara feel ase. So, rumors jao. Kene kore kiwa pune khomikhe dekha rakhe. লৰাখিনি ৰুম আসলতে আমাৰ যেহেতু 18 টা আহিছো লৰা ছালি মিলি তো ছালিখিনি তিনি তিনিকে ৰুমত দিছে আৰু আমাৰ লৰাখিনি একদম ধুনিয়াকে গুটেখিনি এক লগত স্বভাৱ পোৱাকে একদম এনেকে দিছে আৰু কেনে কৈছে মজা কেনে কোৱা একদম এ হৈছে আমাৰ এনআইটি সিছৰ প্ৰগ্ৰাম কৰিবলৈ এক্সপেৰিয়েন্স সো এটো আল্টিমেট এক্সপেৰিয়েন্স সো নগাঁও হক নগাঁও ওচৰে ওচৰে আমি প্ৰগ্ৰাম কৰিছো সো এটো এক্সপেৰিয়েন্স মজা হকখিনিকে ৰেষ্ট লৈছে সো আমি ৰাতিপুৱা এই সাইডৰ পৰা যাতে আমি আৰম্ভ কৰিছিলো যাত্ৰা So, I am here to side of the party. I am going to go to the side of the So, I am going to go to the face of the face. I am going to So, I am going to distribute the face. অরে তো ঠান্ডা পরিবেশ হ্যাঁ পুরো একদম শান্তি পরিবেশ এনেকুৱা নহয় যে পুরা হাই উরমি গরম সরম এটা আমি আহোঁতে খুব ধুনীয়া বরষুণ দিছিল আৰু মানে এনআইটি চিকিৎসক যদি টিমে আচলতে আমাক ইনভাইট কৰিছে বা কলেজখন যিহেতু আমি ইনভাইট কৰিছে সো এনেকুৱা ধুনীয়া হস্পিটেলিটি নহয় ইমান ধুনীয়া কেয়াৰ ইমান ধুনীয়া সন্মান তো সেইখিনি পাছতে সঁচাকৈ তেওঁলোকক আমি শলাগ ল'ব লাগিব আৰু দেখিছোঁ এইটো গেষ্ট হাউচৰ পৰিৱেশ একদম আল্টিমেট পৰিৱেশ সো এতিয়া আমিও সেই কাপোৰ কানি শলাগ কৰি ৰেষ্ট লওঁ কাৰণ আমি আকৌ শ্ব' পাৰফৰ্মেঞ্চ কৰিব লাগিব শ্ব' কৰিলোঁ আৰু দেখিলে পাছে এক বিশাল পৰিৱেশ আপোনালোকে যদি ইয়াত পঢ়িম বুলি ভাবিছে তেনেহ'লে আপোনালোকে পঢ়িব পাৰে চ' দেখিলে পাছে এটা মেইন আহিবলৈ আপোনালোকে দেখিব পাব খুব ধুনীয়াকৈ আই এম এন আই টি চিলচৰ খুব ধুনীয়াকৈ লিখা আছে আৰু দেখিলে পাছত প্ৰথমতে ডাঙৰ এটি বিল্ডিংটো চ' এইটো বিল্ডিঙতে মানে মেইন অফিচ কামখিনি চ' মানে অফিচিয়েল কামখিনি যিমান কি আছে গোটেইখিনি হয় চ' এইফালে আছে মেইন এণ্ট্ৰেঞ্চটো প্ৰথমে সোমাই আহিবলৈ এইফালে গেষ্ট হাউচ এইফালে টিচাৰ্ছ কলনি আছে এইফালে গোপীয়াভাৱে যিমানখিনি দেখিব চব ক্লাছৰুমবোৰ দেখিব একদম চব যিমান ক্লাছৰুম আছে চ' এইখিনি পৰা এনেকৈ এনেকৈ আৰম্ভ চ' সবিশেষ দেখাওঁ যিমানখিনি পাৰোঁ তাৰপিছত আপোনাৰ দেখাওঁ চ' আমি এতিয়া যাওঁ আৰু আমাৰ মধ্য অসম মানে নগাঁৱৰ পৰা যদি আপুনি শিলচৰ অভিমুখে আহে তেন্তে আপোনাৰ দুটা ৱে আছে এটা হৈছে বাছ আৰু এটা হৈছে ট্ৰেইন যদি আপুনি নগাঁৱৰ পৰা যদি আপুনি লামডিং হয় যদি বাছ হয় যদি আহিবলগীয়া হয় তেন্তে আপোনাৰ এটা সাংঘাতিক কষ্ট হ'ব কাৰণ সাংঘাতিক আপোনাক ষ্ট্ৰাগল কৰি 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 আপুনি পাবহি লাগিব আপোনাকে এনআইটিখন কাৰণ যিহেতু এতিয়া অলপ ৰাস্তা মানে ভালেখিনি ৰাস্তা বনাই আছে তাৰপিছতহে ভাল ৰাস্তাখিনি পায় আৰু আপুনি শ্বিলং হয় যদি আহে সেইটো এটা পাহাৰীয়া ৰাস্তা বৰষুণ আহিলে ৰাস্তা বন্ধ হৈ যায় কিবা কিবি কিবা চ' আপুনি যদি ডাইৰেক্ট যদি এনআইটি বা শিলচৰ আহিম বুলি যদি ভাবিছে তেন্তে আপোনালোকে ডাইৰেক্ট ল'ব লাগিব ট্ৰেইন চ' ট্ৰেইনত যদি আপোনালোকে আহে খুব ধুনীয়া এটা পৰিৱেশ পাই পেলাই আপোনালোকে খুব সহজে এক ৰাতিত বা এটা দিনত ধুনীয়াকৈ পাই যাবহি কিয় কৈছোঁ চ' আমি যেতিয়া নগাঁৱৰ পৰা ৰাতিপুৱা আহিছোঁ 4টা বজাত চ' 4টা বজাত আহি পেলাই আমি এনআইটি পাইছোঁহি সন্ধিয়া মানে আবেলি 4টা বজাত চ' 12 ঘণ্টা লাগিছে এঘণ্টা ভাত পানী খাওঁতে চ' আমি আহোঁতে ক'ৰবাত গাড়ী এখন এক্সিডেণ্ট হৈছে ক'ৰবাত পাহাৰ খহি পৰিছে চ' ইমানখিনি ভিডিঅ' বনোৱা নাই চ' আমি যিহেতু ভাল কাম এটাত আহি আছোঁ চ' সেইকাৰণে তাৰ এটা সৰু ক্লিপ এটা আছিলে যিটো ক্লিপ মানে আমি এটা ফেচ কৰিছিলোঁ গাড়ীখন অকণ আগলৈ যোৱাত চ' সেইটো কি আপোনালোকে চাই লওক আমি যে গৈ আছিলোঁ শিলচৰ প্ৰগ্ৰাম কৰিবৰ কাৰণে কেনেকুৱা এটা ভয়াৱহ আমাৰ ঘটনা এটা হৈছে চাওক চ' এইখন দেখিছে আপোনালোকে
এখন ডাঙর মালবাহী ট্রাক কেনেকে পল্টি মারি দিলে সব কেনেকে পল্টি মারি দিলে সব এখন দেখিছে সো এনেকৈ এখন কলেজত পঢ়িবলৈ হয়তো সকলোৰে মন যায় খুব ধুনীয়া এটা কলেজ লাইফ হোষ্টেল লাইফ তাৰপিছত ধুনীয়া পঢ়ি এনেকুৱা পৰিৱেশত ক্লাছ চাছ কৰি এনে আল্টিমেট এটা পৰিৱেশ কটাবৰ কাৰণে সকলোৰে মন যায় সো আমাৰ যদি ইয়াত পঢ়াৰ সৌভাগ্যক নাই তথাপিও আমাৰ এই অনুষ্ঠানৰ জৰিয়তে আহিবলৈ পায় সামূহিক এটা পৰিৱেশ এটা তাৰচাপ দিওঁ কাৰণ এনেকুৱা এখন কলেজ ভালকৈ দেখুৱাবৰ কাৰণে আচলতে সময় লাগে এটা হিউজ টাইম ধুনীয়াকৈ ৰাতিপুৱা সময়ৰ পৰা দুই তিনি ঘণ্টা লাগে যে আজি মই এন আই টি শিলচৰখন দেখাম ভালকৈ তো দেখুৱাবলৈ যদি যাওঁ ধুনীয়াকৈ তেওঁ কেম্পাছটোৰ দিব দেখাবৰ কাৰণে ভাল তো এনেকৈ সন্ধিয়া সময় ৰাতি সময়ত এঘণ্টা দুঘণ্টাৰ কাৰণে এন আই টি শিলচৰ দেখুৱা অসম্ভৱ সো একদম যাই তাৰ আশা দিছোঁ আহিছে সন্ধিয়া সময় চাইকেল চলাইছে তো এনেকৈ হৈছে কলেজ লাইফ চক আৰু এখন আছে এন আই টিৰ ভিতৰত থকা কেণ্টিন কেফে যি বুলি কয় আৰু ষ্টুডেণ্টে পঢ়াৰ মাজত আহি পেলাই খুব ধুনীয়াকৈ এই কেফেখনতে বহি পেলাই অলপ সময় পাৰ কৰি মাইণ্ডটো ৰিলেক্স কৰি আকৌ এটা ছেকেণ্ড ক্লাছটোলৈ যাব পাৰে চ' এইফালে দেখিছে এইফালে ডিপাৰ্টমেণ্ট চ' মানে বেলেগ বেলেগ ডিপাৰ্টমেণ্টবোৰ খুব ধুনীয়া ধুনীয়াকৈ আছে এইটো হৈছে মেকানিকেল ডিপাৰ্টমেণ্ট চ' এইটো মেকানিকেল চ' এইটো কেনে কম্পিউটাৰ চব বেলেগ বেলেগ ডিপাৰ্টমেণ্টত চব ধুনীয়াকৈ আচলতে ইয়াত বস্তুবোৰ ফিল কৰা আছে চ' আবেলি হৈছে ষ্টুডেণ্টবোৰ ওলাই আহিছে ইভিনিং ৱাক কৰিবৰ কাৰণে চ' ইয়াত চ' এইটো হৈছে এম বি এ বিভাগ চ' ইয়াত আপুনি এম বি এজনী কৰিম বুলি আহিছে আপোনাক কেট কৰিব লাগিব এম বি এ চ' এইটো যদি আপুনি ক'বলৈ যায় এইটো অল্ড গেলেৰী মানে ইয়াত কোনো ডিপাৰ্টমেণ্ট নাই চ' মিছ ক্লাছবোৰ যে থাকে চ' তেনেকৈ মানে সকলো ধৰণৰ ডিপাৰ্টমেণ্টৰ ক্লাছবোৰ আচলতে এই বিল্ডিংটোত হয় আৰু এইটো হৈছে তাৰ আগতে নিউ বিল্ডিং চ' তাত মানে নিজস্ব বিভাগ থাকে চ' বুজি থাকে নে বিভাগ এইটো অল্ড গেলেৰী সেইটো নিউ চ' ইয়াত মানে নিজস্ব বিভাগ নাই চ' মিক্স হয় মানে ক্লাছবোৰ আৰু এইটো নিউ গেলেৰী চক আৰু যদি আপুনি এখন কলেজত পঢ়ে তেন্তে আপুনি বজাৰ কৰিবৰ কাৰণে বাহিৰত যাব নালাগে আৰু আপোনাৰ যদি কিবা বজাৰ লাগে বাল্টিং লাগে কাপোৰ লাগে কিতাপ পত্ৰ লাগে কিবা লাগে চ' এইখনে মাৰ্কেট ষ্টুডেণ্টৰ কাৰণে চ' এইটো মাৰ্কেটতে আপুনি খুব ধুনীয়াকৈ আহি পেলাই খুব ধুনীয়াকৈ বজাৰ কৰিব পাৰে চ' এবাৰ কেনেকৈ চাই যাওঁ আহক আৰু যদি ক'বলৈ যাওঁ মানে আকৌ কৈছোঁ যে হিউজ এৰিয়া চ' সেইখিনি চাবৰ কাৰণে পাৰ্ফেক্টকৈ যে এইটো বিল্ডিং কিহৰ কাৰণে এইটো বিল্ডিং কিহৰ কাৰণে চ' আপোনাৰ ভালকৈ এটা টাইম লাগিব চ' এটা থুলমূলা আভাস দিছোঁ যিহেতু আমি আজি ইয়াত অনুষ্ঠান কৰিবলৈ আহিছোঁ সমন্বয়ী সাংস্কৃতিক গোষ্ঠী চ' ইয়াত মানে অসমীয়া আৰু বেংগলীসকল দুটা ভাগ যে আছে চ' বেংগলীসকলে তেওঁলোকৰ ট্ৰেডিশ্যনেল তেওঁলোকৰ বিহু বা তেওঁলোকৰ যি অনুষ্ঠান থাকে কালচাৰ চ' তেওঁলোকে গোটেইখিনি বেংগলীখিনি মিক্স হৈ পেলাই বা অসমীয়াখিনি মিক্স হৈ পেলাই তেওঁলোকে অনুষ্ঠানটো পাতে আৰু ঠিক সেই যিমানখিনি ইয়াত অসমীয়া আছে চ' এই গোটেই অসমীয়াখিনি মিক্স হৈ পেলাই আমাৰ কালচাৰ বিহুটো মানে মানে ৰঙালী বিহু মানে আমাৰ বহাগ বিহুৰ আগে আগে এক ধুনীয়া অনুষ্ঠান এটা আয়োজন কৰে আৰু যাৰ নাম হৈছে পচুৱা হয়তো আপোনালোকে এন আই টি শিলচৰ বুলি ক'লে চ' সেই পচুৱাৰ সেই অনুষ্ঠানটোৰ বিষয়ে হয়তো জানে চ' কৈ আছোঁ চ' এইটো হৈছে এইটো কি বুলি ক'ম চ' কম্পিউটাৰ চায়েন্স ডিপাৰ্টমেণ্ট আপুনি যদি কম্পিউটাৰ ৰিলেটেড যদি কিবা পঢ়িবলৈ বিচাৰে তেন্তে আপুনি ইয়াত আহি পেলাই খুব ধুনীয়াকৈ কম্পিউটাৰ ৰিলেটেড বস্তু পঢ়িব পাৰে চ' আপোনাক কৈছোঁ যে যিটো পচুৱা পাতে চ' পচুৱাত মানে কি কৰে অসমীয়া ইয়াত যিমান যুৱক যুৱতী আছে সকলোৱে মিলি পেলাই একলগ হৈ চ' অসমৰ এজন ভাল গায়ক বা এনেকৈ টীম এটা কালচাৰেল টীম এটা মাতি পেলাই খুব মজাকৈ আচলতে তেওঁলোকৰ সেই বিহু অনুষ্ঠানটো পাতে চ' তাতে আমাক সমন্বয় আজি সাংস্কৃতিক গোষ্ঠীক অনুষ্ঠান পৰিৱেশন কৰিবৰ কাৰণে আজি আমাক আমন্ত্ৰণ জনাইছে চ' সেই অনুষ্ঠান পৰিৱেশন কৰাৰ সুযোগতে খুব ধুনীয়াকৈ এন আই টি শিলচৰখন চাবলৈ পালোঁ লগতে আজি নিশা 9 বজাত আমি ইয়াত আমাৰ অনুষ্ঠান পৰিৱেশনো কৰিম প্ৰতিখন কলেজৰে লাইব্ৰেৰীটো সকলোৰে কাৰণে ইমোশ্যন চ' এন আই টি শিলচৰ লাইব্ৰেৰী চাব চ' এইটো চাওক এন আই টি শিলচৰ এইটো হৈছে বৃহৎ লাইব্ৰেৰী চাওক কিমান ডাঙৰ এই আমাৰ আব্দুল কালাম ছাৰৰ প্ৰতিমূৰ্তি এইটো হৈছে এন আই টি শিলচৰৰ লাইব্ৰেৰী আৰু এইটো হৈছে এছিয়াৰ ছেকেণ্ড লাৰ্জেষ্ট ডিজিটেল লাইব্ৰেৰী চ' ভাবক কিমান ডাঙৰ তাৰ ভিতৰত সোমাই আপুনি তৈৰ মাৰিব গ'লে চাগে ভাগৰ লাগি যাব চ' ইমান ডাঙৰ আপুনি দেখিবলৈ পাইছিলে 2013 চনৰ 11 মে দিনাখন এই গছজোপা আমাৰ আব্দুল কালাম ছাৰে নিজ হাতে ৰুইছিল আৰু আজিও এই গছজোপা খুব ধুনীয়াকৈ জীপাল হৈ আছে আৰু আমি সেই গছজোপাৰ সুবাস পাই আচলতে আমি প্ৰফুল্লিত লাভ কৰিছোঁ আৰু ৰাইজ আমি ধুনীয়াকৈ খাই বৈ পেলাই এতিয়া আমি আহি আছোঁ মেইন ষ্টেজৰ ফালে যদিও আমাৰ অনুষ্ঠান আছে অলপমান দেৰিকৈ পলমকৈ তথাপিও আমি ষ্টেজটো এবাৰ চাই লওঁ কাৰণ আমি এনেকুৱা ষ্টেজত আচলতে মানে এন আই টি ষ্টেজত আচলতে আমি প্ৰগ্ৰাম কৰি পোৱা নাই চ' আমি চাব লাগিব ষ্টেজটো চাব লাগিব চাউণ্ড চাব লাগিব সেই পৰিৱেশ চ' আমাৰ টীমটো এনেকৈ ধুনীয়াকৈ চাবলৈ আহিছোঁ আৰু এইটোৱে হৈছে আমাৰ এন আই টি আমি ইয়াত আচলতে পঢ়িম অনুষ্ঠান কৰিম চাওক চ'
আমি খুব ধুনীয়াকৈ আচলতে আমি অনুষ্ঠান পৰিৱেশন কৰিলোঁ আৰু অনুষ্ঠান মানে পাহৰি গ'লোঁ যে মই যে ব্লগ এটা বনাই আছিলোঁ কাৰণ অত আমি ঘূৰি পোৱা হৈছে সেইকাৰণে এতিয়া আমি সকলোৱে মিলি শুনে খাব লৈছোঁ সকলোৱে খাইছে খুব ধুনীয়া আচলতে হস্পিটেলিটি খুব ধুনীয়া কৰিছে আৰু এই আমি খুব ধুনীয়াকৈ খাইছোঁ মাংস মাছ কণী সকলো মাছ নাই চৰি মাংস কণী পনীৰ গোটেইখিনিছে ধুনীয়াকৈ খাই লওঁ খাই পেলাই পাওঁ যে চাওঁ কিবা কিবি দেখা পাৰোঁ কিন্তু মানে পাহৰি গ'লোঁ যে মই যে ব্লগ এটা বনাই আছিলোঁ ৰাইজ আমি কালি ভাত পানী খাই অকণমান ৰেষ্ট লৈ পেলাই আমি 5 বজাত আমি শিলচৰ এনআইটিৰ পৰা ওলাই আহিলোঁ কিন্তু আমাৰ গাড়ীত ইমানো ফুল টেংক মানে তেল নাছিল যে সেইখিনি তেলে আমি গৈ দেলামডিং ক্ৰছ হ'ম সেইখিনিলৈকে আমি ইয়াত তেল ডিপু নাই
So আমি তেলটো ভৰাই দিব লাগিব শিলচৰতে সো শিলচৰ তেল ডিপো খুলে ৰাতিপুৱা 6 বজাৰ পৰা তো এতিয়া বাজিছে 5:20 5:30 এনে কৰে তো আমি 6টা লৈকে ৰব লাগিব তেল ডিপো তো এতিয়া যদি আমি গাই তেলটো ভৰাই যাও তেতিয়াহে আমি নহয়না পৰা হয় পৰা তেতিয়া আমি পাই যাম কামনি পাই যাম তেতিয়া লামি পাই যাম যেটো পাহাৰ হৈছে পাহাৰখন কস পাহাৰখন এই পাহাৰখন বহুত তেল খায় উঠোতে বহুত তেল খায় সেটা নামতে কিমান তেল খায় Guys, আমি দেখিছো আমি এটা পুরা পাহাড় মাঝে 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 আসো আমি বহু খিনি আসলে একদম ভয়াম পাহাড় মাটি পানি একদম আহি আহি গাই আপনা সকা দেখিছে কিমান ডাঙর সকা আসলে একদম স্লিপ স্লিপ খাই খাই আমি এটা বহু খিনি দূর আপা আহি আহি আমি নে পাহাড় রাস্তা মাঝে মাঝে আহি আহি আমি এখানে পাইছি সো আমি এখানে আকো রাখিছো একে সকলে মুটিছে সো আমি হে রাখিছো আর এরকে আমি গই আসো আর এরকে পাহাড় মাঝে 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 গই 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 আমি ঘর পাম গিয়া এও